নমস্কাৰ স্বাগতম ইয়া হৈছে আফটাৰনুন এক্সপ্ৰেছ ষ্টুডিঅ'ত মই প্ৰাঞ্চল বৰডুমচা আৰক্ষীৰ জালত পৰিছে পুতুল চেতিয়া জয়মন গুহাৰ সৈতে ড্ৰাগছ সেৱন কৰিছিলে এগৰাকী পুতুলে অত্যধিক ড্ৰাগছ সেৱন কৰি মৃত্যু হৈছিল জয়মন গুহাৰ বাগিচাৰ পাছফালে বননিৰ মাজত উদ্ধাৰ হৈছিল মৃতদেহ পুতুল চেতিয়াই যুৱকজনৰ মৃত্যু হোৱাৰ পাছতো ঘটনাটোক গাপ দিয়াৰ চেষ্টা চলাইছিল আৰু ঘটনা সন্দৰ্ভত থানাত এজাহাৰ দাখিল কৰিছিল পৰিয়ালে তাৰ পাছতেই বৰ্তমান শেহতীয়া খবৰ জনাইছো বৰডুমচা আৰক্ষীৰ জালত পৰিছে পুতুল চেতিয়া জয়মন গুহাৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে অভিযান চলাইছিল আৰু তাৰ পাছতেই পুতুল চেতিয়াক আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হৈছে জয়মন গুহাৰ সৈতে ড্ৰাগছ সেৱন কৰিছিলে এগৰাকী পুতুল চেতিয়াই অত্যধিক ড্ৰাগছ সেৱন কৰি মৃত্যুমুখত পৰিছিল জয়মন গুহাই বাগিচাৰ পাছফালে বননিৰ মাজত উদ্ধাৰ হৈছিল জয়মন গুহাৰ মৃতদেহ আৰু পুতুল চেতিয়াই যুৱকজনৰ মৃত্যু হোৱাৰ পাছতো ঘটনাটোক গাপ দিয়াৰ চেষ্টা চলাইছিল ঘটনা সন্দৰ্ভতেই জয়মন গুহাৰ পৰিয়ালে থানাত এজাহাৰ দাখিল কৰিছিল আৰু তাৰ পাছত অৱশেষত আৰক্ষীয়ে সফলতা লাভ কৰিছে জালত পেলাবলৈ সক্ষম হৈছে বৰডুমচাৰ পুতুল চেতিয়া নামৰ এই যুৱকজনক পুতুল চেতিয়াই তাত গৈ কিনি পেলোৱাৰ কাৰণে ল'ৰাটো তাত পৰিলে এনেইতো পৰে নাই তিনিবাৰমান আহি পিনি আমাক ঘৰত পোৱা নাই ঘৰত পোৱা নাই অৱস্থাত আমি গৈ কিনি তাত পালোঁ তেতিয়া কয় সি মাত মাতি আছে ল'ৰাটো আমি বোলে তোক নিবলৈ আহিছোঁ ঘৰ মানুহ বোলে বিচাৰি আহিছোঁ বিচাৰি আহিছোঁ বুলি কোৱা দেখি মই তেতিয়া গৈ কিনি ল'ৰাটোৰ ওচৰত পালোঁ পোৱাৰ পাছত ল'ৰাটো তেতিয়া নাই তাত নাই দেখি পিনি মই তেতিয়া ল'ৰাটো ইমান চিঞৰি চিঞৰি ল'ৰাটো আনিলোঁ অনাৰ পাছতে পুতুল চেতিয়াই কি কাৰণত ল'ৰাটো তাত পেলালে সেইটো কি কাৰণ আছিলে দাস খাই বেচে বুলি কিনি সি এতিয়া কেলৈ মিছা কথাটো মাতিছে দাস খাই বুলি কিনি সি লগত আহি কিনি খালোঁ বুলি ক'লে মোৰ পইচা নাই তই খুৱাবি বুলি তই খুৱাবি বোলাৰ পাছত আকৌ ফচাই দিছে কি সি নিজে আনি কিনি বেচি বিক্ৰী কৰি ফুৰে মই বোলে তাৰপৰা কিনি কিনি খাওঁ সি এতিয়া মানুহটো নাই অৱস্থাত সি সেনেকুৱা কাম কেইয় কৰিব লাগে পুতুল চেতিয়াই মানে এইটো কাম কেলৈ কৰিব লাগে ইন্দ্ৰণী আত্মহত্যা আৰু চাকৰিৰ কোলাপচৰে চুনামি তুলিছে ৰাজ্যিক বিজেপিত ইজনৰ পিছত সিজন বিজেপি নেতা সদস্য ইন্দ্ৰাণী কাণ্ডৰ সাঙুৰ খাই পৰাত থৰকাচতি হেৰুৱাইছে ৰাজ্যিক বিজেপিৰ নেতৃত্বই উপায় নাপায় বিজেপিৰ কোৰ কমিটিত লোৱা হৈছে গুৰুত্বপূৰ্ণ সিদ্ধান্ত সন্ধিয়া 7 বজাৰ পিছত বিজেপিৰ মুখ্য কাৰ্যালয়লৈ যাব নোৱাৰিব মহিলা প্ৰথমে অনানুষ্ঠানিকভাৱে এই সিদ্ধান্ত গ্ৰহণ কৰা হয় মহিলা নেত্ৰী সদস্যৰ সুৰক্ষাৰ বাবে 7 বজাৰ পিছত মহিলা বিজেপিৰ প্ৰৱেশত বাধা আৰোপ কৰা হয় ৰাজ্যিক বিজেপিৰ এই ভিতৰুৱা খবৰ এক সূত্ৰযোগে সংবাদ মাধ্যমত প্ৰকাশ হয় তাৰপিছতেই পুনৰ হাহাকাৰ লাগে বিজেপিৰ অন্দৰমহলত লগে লগে পুনৰ সিদ্ধান্ত সলনি কৰে ৰাজ্যিক বিজেপিয়ে এইবাৰ পুৰুষ মহিলাৰ কোনো 7 বছৰ পিছত বিজেপি কাৰ্যালয়লৈ যাব নোৱাৰিব বুলি সিদ্ধান্ত লোৱা হয় দলীয় কামত সংশ্লিষ্ট কৰ্তৃপক্ষক জনাই সকলো যাব পাৰিব দলীয় কামত অনুমতি সাপেক্ষে যাব পাৰিব যিকোনো সময়ত ৰাজ্যিক বিজেপিৰ এক সূত্ৰত এই কথা প্ৰকাশ পায় পিছে এই বাতৰি ভুৱা বুলি অস্বীকাৰ কৰিছে বিজেপিৰ নেতাসকলে এফালে ইন্দ্ৰাণীৰ আত্মহত্যা আৰু তাৰ পাছতেই খলকনি বিজেপিৰ ভিতৰচোৰাত হাহাকাৰ লাগিছে বহু নেতাৰ মাজত আৰু তাৰ মাজতেই বহুকেইটা বিশেষ বিশেষ বিষয় সন্মুখলৈ আহিছে এফালে চাকৰিৰ কোলাবচৰৰ কথা য'ত আৰক্ষীয়ে বৰ্তমান তদন্ত আগবঢ়াই আছে আৰু বহু বহু নতুন তথ্য আৰক্ষীয়ে ইতিমধ্যে লাভ কৰিবলৈ সক্ষম হৈছে আৰু সেয়েহে একাংশ বিজেপি নেতাৰ থৰকাচতি হেৰাইছে উপায় নাপায় বিজেপিৰ কোৰ কমিটিত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে আৰু সূত্ৰৰ পৰা যিবোৰ খবৰ আহিছিল তাৰ আধাৰত আমি বিশেষ তথ্যবোৰ প্ৰকাশ কৰি আছোঁ সম্প্ৰচাৰ কৰি আছোঁ সন্ধিয়া 7 বজাৰ পিছত বিজেপিৰ মুখ্য কাৰ্যালয়লৈ মহিলা যাব নোৱাৰিব বুলি প্ৰথম অৱস্থাত এটা খবৰ আহিছিল আৰু অনানুষ্ঠানিকভাৱে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল বুলিও সূত্ৰৰ তৰফৰ পৰা আমালৈ খবৰ আহিছিল মহিলা নেত্ৰী সদস্যৰ সুৰক্ষাৰ বাবেই 7 বজাৰ পিছত মহিলা বিজেপিৰ প্ৰৱেশত বাধা আৰোপ কৰা হৈছিল ৰাজ্যিক বিজেপিৰ এটা ভিতৰুৱা সূত্ৰই এই খবৰ দিছিল তাৰপিছত পুনৰ হাহাকাৰ লাগে বিজেপিৰ অন্দৰমহলত আৰু লগে লগে পুনৰ সিদ্ধান্ত সলনি কৰে ৰাজ্যিক বিজেপিয়ে এইবাৰ পুৰুষ মহিলা কোনো 7 বজাৰ পিছত বিজেপি কাৰ্যালয়লৈ যাব নোৱাৰিব বুলি সিদ্ধান্ত লয় দলীয় কামত সংশ্লিষ্ট কৰ্তৃপক্ষক জনাইহে সকলো যাব পাৰিব বুলি সিদ্ধান্ত লয় দলীয় কামত অনুমতি সাপেক্ষে যাব পাৰিব যিকোনো সময়ত ৰাজ্যিক বিজেপিৰ এক সূত্ৰতেই এই কথা পুনৰ প্ৰকাশ পায় পিছে এই বাতৰি ভুৱা বুলিহে উল্লেখ কৰিছে এতিয়া বিজেপিৰ নেতাসকলে ইফালে বিজেপিৰ কোৰ কমিটিৰ চৰ্চিত সিদ্ধান্তক লৈ বিজেপি মহিলা মৰ্চাৰ সভানেত্ৰী আঙুলতা ডেকাৰ প্ৰতিক্ৰিয়া এয়া এক ভুৱা বাতৰি সম্পূৰ্ণ ভিত্তিহীন কোৰ কমিটিৰ সিদ্ধান্ত কেতিয়াও ৰাজহুৱা নহয় আঙুলতাৰ এইখিনি বক্তব্য বিষয় চৰ্চিত হৈছে বিজেপি কোৰ কমিটিৰ সিদ্ধান্ত অনুসৰি সন্ধ্যা 7 বজাৰ পিছত বিজেপি পুৰুষ মহিলা প্ৰৱেশ নিষেধ কৰা হৈছে যাতে বিনা কাৰণত আড্ডা মাৰি সময় কটাব নোৱাৰে এই সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া কি মই ক'ব নোৱাৰোঁ যিগৰাকী সাংবাদিকৰ নেতৃত্বত এই ধৰণৰ মানে নিউজ মানে প্ৰচাৰ হৈছে কাৰণ অলপ সন্দেহ হয়
তেওঁলোকৰ সাংবাদিকতাৰ ওপৰত। কাৰণ কেলে মই আজি নিজে যেতিয়া খবৰটো পাইছো, মই তাৎক্ষণিকভাৱে শীৰ্ষ নেতৃত্ববৃন্দৰ লগত আলোচনা কৰিছো, সম্পূৰ্ণ ভুৱা বাতৰি এটা প্ৰচাৰ কৰি আছে আৰু তাৰ ওপৰত বহুতেই বিভিন্ন ধৰণৰ মতামত দি আছে। গতিকে মই ভাবোঁ যে কিবা এটা এনেকুৱা ধৰণৰ সমালোচনা কৰাৰ আগত মই ভাবোঁ যে এটা নিশ্চিত হৈ ল'ব লাগে বাতৰিটোৰ ওপৰত। কাৰণ আমি সকলোৱে জানো বা মই নিজেও ব্যক্তিগতভাৱে যিমান দূৰ জানো, কৰ কমিটিত যিবিলাক কথা আলোচনা হয় সেইবিলাক কেতিয়াও আমাৰ বাহিৰত প্ৰকাশ কৰা নহয়। গতিকে এই ধৰণৰ বাতৰি সম্পূৰ্ণ ভিত্তিহীন, গতিকে এই বিষয়টো ইয়াতে সামৰিব লাগে। আনফালে বিজেপি কাৰ্যালয়ত নিশা 7 বজাৰ পিছত মহিলাৰ প্ৰৱেশ নিষিদ্ধৰ বাতৰিখন প্ৰচাৰৰ পিছতেই বিজেপিৰ মিডিয়া আহ্বায়ক দেৱান ধ্ৰুৱজ্যোতি মৰালৰ স্পষ্টীকৰণ। এয়া সংবাদ মাধ্যমৰ মুখ ৰোচক বাতৰিহে। এই ক্ষেত্ৰত দলে কোনো সিদ্ধান্ত গ্ৰহণ কৰা নাই বুলি ফেচবুকযোগে প্ৰকাশ কৰে বিজেপি নেতাগৰাকীয়ে। আমি দেৱান ধ্ৰুৱজ্যোতি মৰালৰ এই ফেচবুক পষ্টটো আপোনালোকক দেখুৱাইছোঁ। তাত তেওঁ উল্লেখ কৰিছে যে এয়া সংবাদ মাধ্যমৰ মুখৰোচক বাতৰিহে, এই ক্ষেত্ৰত দলে কোনো সিদ্ধান্ত গ্ৰহণ কৰা নাই। আৰু বাতৰি দেখিলে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। কোন ফটোৱা হয় বা কোন ফটোৱা নহয় এতিয়া এইটোৰেই চৰ্চা চলিছে। জুবিন গাৰ্গে এজেপিক লৈ বিৰূপ মন্তব্য কৰাক লৈ দলৰ সভাপতি লুৰিণজ্যোতি গগৈৰ প্ৰতিক্ৰিয়া আহিছে। দলটো গঠন হোৱা সময়তে নিশা 3:30 বজাত সমৰ্থন কৰি ফোন কৰা জুবিনে কি কাৰণে এনে উদ্ভৱ মন্তব্য কৰিছে সেয়া ৰহস্যৰ বিষয় বুলি মন্তব্য আগবঢ়াইছে লুৰিণজ্যোতি গগৈয়ে। আমি লুৰিণজ্যোতি গগৈ এই ক্ষেত্ৰত কি কয় শুনাব বিচাৰিছো। আমি কেতিয়াও কাৰোবাৰ চাৰ্টিফিকেট বিচাৰি কাম কৰা নাই। আমাৰ মৌলিক বিষয়টোৱে হ'ল, মূল চিন্তা আৰু লক্ষ্যটোৱে হ'ল অসমৰ ভৱিষ্যত, অসমৰ সমাজক কেনেকৈ সুৰক্ষিত কৰিব পাৰি, ৰাজনৈতিকভাৱে কেনেকৈ ন্যায় দিব পাৰি। আৰু এই যিবোৰ বিষয়ে আহিছে এইবোৰ অতি অপ্ৰাসংগিক, অপ্ৰয়োজনীয়। আৰু মই এইটো ভাবোঁ যে আমি এই যিবোৰ শব্দ বাক্য ব্যৱহাৰ হৈছে এইবোৰ বিষয়ত আমি বক্তব্য দিয়াটো উচিত নহয়। সেইকাৰণে আমাৰ লগত আপুনি ছচিয়েল মিডিয়াৰ বক্তব্য চাওক, কমেণ্টছ চাওক, যিমান আছে আমাক ৰাইজে দেখিছে নহয় আমি সততাৰে কাম কৰি আছো নে নাই কৰা, কোনে কম্প্ৰমাইজ কৰিছে, কোনে আপোচ কৰিছে, কোনে এই কা আন্দোলনৰ পিছত মানে বিজেপিৰ ৰাজনৈতিক দালাল হৈ গ'ল, এইবোৰ চাইছে মানুহে। বিচাৰ জনতাৰ ওচৰত কোনে অসমৰ সমাজ জীৱনলৈ বেয়া সংস্কৃতি আনিছে, ৰাজহুৱাকে বেয়া কথা বতৰা কোৱা, বেয়া মন্তব্য আগবঢ়োৱা, সব ৰাইজে চাইছে, বিচাৰ জনতা। মই যেতিয়া দায়িত্ব লৈছো তেখেতে যিগৰাকী মানুহৰ কথা কৈছে তেখেতে ফোন কৰিছিল, কৈছিলে যে আমি কিবা কৰিব লাগিব সমাজখনৰ কাৰণে। গতিকে তেওঁৰ বক্তব্য মোক শুভেচ্ছা দিছিল, তই পাৰিবি এনেকে কৈছে। আজি তেওঁ কি উল্টা কৰিছে মই সেইটো মই ৰহস্যজনক, মানে কিয় আহিল, আহিব লগা কথাই নাছিল, অপ্ৰাসংগিক অপ্ৰয়োজনীয় বিষয় এটা অমাৰ্জিত আৰু অসংস্কৃতিপূৰ্ণভাৱে কিয় উপস্থাপন কৰা হ'ল, কিয় টানি অনা হ'ল, এইটো মই আচৰিত হৈছো। যিগৰাকী মানুহে নিশা 3:30 বজাত ফোন কৰি মোক কৈছিল যে তই পাৰিবি, মই তোক দেখিছো, তোৰ হেৰিটোত এইটো শক্তিটো মই দেখিছো, তয়ে পাৰিবি, তই নেতা নেতৃত্ব ল'ব লাগিব এইবুলি কৈ, তেতিয়া আপোনালোকে নিশ্চয় অসমৰ ৰাইজেও পাহৰি যোৱা নাই, মনত অসমৰ ৰাইজৰ স্মৃতি শক্তি নিশ্চয় কমি যোৱা নাই, সকলোৱে মনত ৰাখিছে সেই সময়ত কোনে কি কৈছিল কি কৰিছিল। আমি আদৰ্শটো আজিও একে ৰাখিছো, আমি অসমৰ ৰাইজক যিটো কথা দিছিলোঁ সেইটো একে ৰাখিছো, ৰাজনীতি কৰিবই লাগিব, বেলেগ দলে অন্যায় কৰিছে, অন্যায়ৰ বিৰুদ্ধে ৰাজনৈতিকভাৱে যুঁজিব লাগিব। ইফালে অসম জাতীয় পৰিষদক লৈ গায়ক জুবিন গাৰ্গে কৰা মন্তব্যত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আঙুৰলতা ডেকাই। তেজপুৰত প্ৰতিক্ৰিয়া প্ৰকাশ, জুবিনক সমৰ্থন কৰি আঙুৰলতা ডেকাই নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। কোনে কি কৈছে সেইটো সুকীয়া বিষয়, বাক স্বাধীনতা আছে বাবেই কৈছে, কিন্তু জুবিন গাৰ্গ আমাৰ মৰমৰ আৰু অসমৰ ডাঙৰ সম্পদ, গতিকে অযথা বিতৰ্কলৈ আনিব নালাগে, তেওঁৰ গান শুনি আমি ডাঙৰ হৈছো, এই মন্তব্য আঙুৰলতা ডেকাৰ। নহয় চাওক, কোনে কি আখ্যা দিছে, তেওঁলোকৰ আজি বাক স্বাধীনতা আছে সকলোৱে কৈছে সেইটো বেলেগ কথা এটা, কিন্তু জুবিন দা আমাৰ বহুত মৰমৰ আৰু বহুত ডাঙৰ এটা সম্পদ হয়, গতিকে জুবিন দাক জুবিন দাৰ ধৰণে থাকি পৰিলে ভাল হয়। সৰুৰ পৰা জুবিন দাৰ গান শুনিয়ে মানে কথাটো কৈছোঁ, ডাঙৰ দীঘল লৈছোঁ, গতিকে জুবিন দাৰ যিটো শিশুসুলভ বা জুবিন দাৰ যিটো ভিতৰত যিখন জগতখন আছে, জুবিন দাক সেই জগতখনৰ লগত থাকিব দিব লাগে, আৰু জুবিন দাৰ পৰা আমি যিমান আৰু সম্পদ আছে সেইখিনি যাতে ভৱিষ্যত প্ৰজন্মই আৰু গ্ৰহণ ল'ব পাৰে তেনেকুৱা ধৰণৰ পৰিৱেশ এটাতে ৰাখিব লাগে মই ভাবোঁ। নাই সেইটোৰ ওপৰত ক'বলগীয়া নাই, কাৰণ সেইবিলাকৰ বেলেগ ফালে গুচি যাব বিতৰ্কত, গতিকে সেইবিলাক বিতৰ্কত ভাগ দিবলৈ মন নাই। মই জুবিন দা সম্পৰ্কতে মই মোৰ মতামত আপোনালোকৰ ওচৰত ব্যক্ত কৰিছো।
আনফালে অসম জাতীয় পৰিষদক লৈ জুবিন গাৰ্গে কৰা মন্তব্যত গায়ক জুবিনক সমৰ্থন মন্ত্ৰী পীযুষ হাজৰিকা। মানুহক ভুল পথেৰে পৰিচালিত কৰি গঠন কৰিছিল ৰাজনৈতিক ক্ষমতা দখলৰ কাৰণে। সেইটোতো জুবিন গাৰ্গ ডাঙৰীয়াই কালি কৈছে, শব্দ কৈছে, তেওঁ যেনেকৈ কয় তেনেকেই কয় আৰু। মই সেই শব্দটোৰ ওপৰত ক'ব খোজা নাই, কিন্তু এটা কথা দিছে যে এই দলটোৱে মানুহৰ আৱেগক বিক্ৰী কৰি ক্ষমতা দখল কৰিবলৈ চেষ্টা কৰিছিলে, অতি বেয়াকৈ মুখ থেকা চাকলে, ভৱিষ্যতেও মুখ থেকা চাকলে। মই আকৌ কৈছোঁ, জুবিন গাৰ্গ ডাঙৰীয়াই বেছি মোতকৈ ভালকৈ জানিব, কাৰণ একেলগে আন্দোলন কৰিছিল। মইতো ইমান নাজানো, জুবিন গাৰ্গ ডাঙৰীয়াই ভালকৈ জানিব। কিন্তু মই আকৌ কৈছোঁ যে সেই শব্দটোত মই একো টিপ্পনী কৰিব খোজা নাই, কিন্তু এই দলটোৱে যে অসমৰ মানুহৰ আৱেগক লৈ ৰাজনীতি কৰিব খুজিছিল আৰু আৱেগৰ লগত হেতালি খেলি ক্ষমতা দখল কৰিব খুজিছিল, এইটোতো সঁচা কথা। আৰু সেইকাৰণে ৰাইজে অতি সোনকালে বুজি পায় এই দলবিলাকক নাইকিয়া কৰি আৰু আমাকেই শাসনলৈকে আনিলে। কিন্তু প্ৰকৃততে জুবিন গাৰ্গে কি কৈছিল? কটন বিশ্ববিদ্যালয়ৰ এটা অনুষ্ঠানত তেওঁ অংশ ল'বলৈ গৈছিল আৰু তাতেই জুবিন গাৰ্গে প্ৰসংগ সন্দৰ্ভত বা প্ৰসংগতেই এটা মন্তব্য আগবঢ়াইছিল। ৰাজনীতিৰ কিছু কথা আলোচনা হৈছিল, কা আন্দোলনৰ কথা কিছু আলোচনা হৈছিল। সেই সময়তে অসম জাতীয় পৰিষদৰ প্ৰসংগ আহিছিল আৰু তেওঁ নিজেই অসম জাতীয় পৰিষদৰ কথা তাত অৱতাৰণা কৰিছিল, অসম জাতীয় পৰিষদক ফটোৱা আখ্যা দিছিল আৰু এটা সময়ত তেওঁৰ সৈতে একেলগে কা আন্দোলন কৰিছিল, পাছত গৈ নিজৰ স্বাৰ্থত দল খোলা বুলিও তেওঁ উল্লেখ কৰিছে। আমি জুবিন গাৰ্গৰ সেইখিনি ভাষ্য শুনাব বিচাৰিছোঁ। মই নেতৃত্ব নলওঁ কাৰণ মই পলিটিক্সত নাই, প্ৰথম কথা। খালি আমি ছ'চিয়েল লেফ্টিষ্ট, মই বিজেপিও নহয়, কংগ্ৰেছো নহয়, এজিপিও নহয়, আৰু এটা কি নতুন ওলাইছিলে যে কি নাম, হা, কিবা ফটুৱা পাৰ্টি এটা যে কি নাম, এজেপি। অঁ, চ' মই সেইবিলাক একো নহয়, আমি ছ'চিয়েল লেফ্টিষ্ট, মই মানুহৰ কাৰণে কাম কৰোঁ। ফটুৱাই হয়তো মূলত মূলত কা আন্দোলন কৰিব আছে, পাৰ্টি খোলে কাম লাগে। আৰু ইয়াৰ মাজতে আন কেতবোৰ প্ৰসংগও আহিছে জুবিন গাৰ্গক লৈ। এতিয়া জুবিন গাৰ্গক লৈ ছ'চিয়েল মিডিয়াত সৰব আলোচনা হৈছে, জুবিন গাৰ্গক একাংশ লোকে আক্ৰমণৰ লক্ষ্য কৰি লৈছে। জুবিনে এগৰাকী অভিনেত্ৰীক লৈ মঞ্চত কৰিছিল যৌনগন্ধী মন্তব্য, 2020 চনত ফিল্মফেয়াৰ এৱাৰ্ডত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক সাৱটি ধৰিছিল, বামুণক মাৰিব লাগে বুলি কৈছিল জুবিন গাৰ্গে, এজন নাবালকক ৰাজপথত চৰিয়াই কৰিছিল বিতৰ্ক, ৰাষ্ট্ৰীয় পতাকাক অপমানৰ অভিযোগো উত্থাপন হৈছিল জুবিনৰ বিৰুদ্ধে, মঞ্চত বিদ্যুতৰ খুঁটাত বগাই সোমাই পৰিছিল তেওঁ বিতৰ্কত, এটা সময়ত মাননি বিতৰ্কত শিৱসাগৰত মঞ্চত গান নাগাই নামি আহিছিল জুবিন গাৰ্গ। আৰু প্ৰায় শিৰোনামত থাকে, বিতৰ্কৰ সৃষ্টি কৰি থাকে জুবিন গাৰ্গে, আৰু তাৰেই কিছু বিশেষ উদাহৰণ আজি ছ'চিয়েল মিডিয়াত আলোচনা হোৱা দেখিবলৈ পোৱা গৈছে। আনফালে অসম জাতীয় পৰিষদৰ উপ সভাপতি দুলু আহমেদ খৰ্গহস্ত হৈ পৰিছে। জুবিন গাৰ্গক তেওঁ 420 আখ্যা দিছে আৰু কেতবোৰ বিশেষ মন্তব্য প্ৰদান কৰিছে। জুবিন গাৰ্গৰ এজন বন্ধুৱে আনকি চৰকাৰৰ বহু ঠিকা লাভ কৰি থাকে, সেইখিনি কথাও দুলু আহমেদে সদৰি কৰিছে। মোক শুনাব বিচাৰিছোঁ দুলু আহমেদৰ সেই বক্তব্য। তেখেতে হঠাৎ কালি কোনো কথা নাই বতৰ নাই, ভুলক কৰবই নহয়, ভুলক কৰবই মানুহ এঠাইত ক'ব। এতিয়া কটন কলেজৰ কাৰ্যসূচীত কৈছে, এখন থিয়েটাৰত যাই কৈছে অসম জাতীয় পৰিষদ ফটুৱা দল। গতিকে ধৰি লওক এটা এটা উদ্ভণ্ডালীৰ এটা সীমা থাকে, তেখেতে সীমা অতিক্ৰম কৰিছে। তেখেতে কালি কৈছে যে মই কা আন্দোলন কৰিলোঁ আৰু কা মোৰ লগত কা আন্দোলন কৰি দল খুলিলে অসম জাতীয় পৰিষদে ফটুৱা দল বুলি ক'লে। কা আন্দোলন প্ৰথম কথা শিল্পী সমাজে কৰা নাছিলে, কা আন্দোলনৰ আগভাগ লৈছিল ছাত্ৰ সমাজ, ছাত্ৰ সন্থাই, শিল্পী সমাজে তাত আগভাগ লৈছিলে আৰু তাকো একাংশ সুবিধাবাদী শিল্পীয়ে কেৱল ব্যক্তিগত স্বাৰ্থৰ বাবে সেই কা আন্দোলনত অংশগ্ৰহণ কৰিছিল। আৰু জুবিন গাৰ্গে কা আন্দোলনৰ কথা কৈ আমাক ঠাট্টা এইকাৰণে কৰিব নালাগে, কা আন্দোলনত যেতিয়া পাঁচগৰাকীকৈ শ্বহীদ হৈছিলে, সেই কা আন্দোলনৰ মৃত্যু হোৱা যুৱকৰ দ্বিতীয় দিনা ঘৰত মই নিজে গৈছোঁ। আপুনি দিছপুৰৰ ছেম ষ্টেফাৰ্ড, ছয়গাঁৱৰ দীপাঞ্জল দাস, বৰপেটাৰ আব্দুল হালিম, মই নিজে গৈ ব্যক্তিগতভাৱে তেখেতসকলক 50,000 টকাকৈ সহায় কৰিছোঁ, আপোনালোকৰ তাত বাতৰিও আহিছে। গতিকে সেই জুবিন গাৰ্গে কা আন্দোলনৰ কথা কোৱা জুবিন গাৰ্গে আজিলৈ সেই পৰিয়ালৰ খবৰ ল'ব কিন্তু সময় নাপালে, আৰ্থিকভাৱে সহায় কৰাটো দূৰৰে কথা। ছেম ষ্টেফাৰ্ডৰ মাকৰ মৃত্যু হ'ল মেডিকেলত, ইয়াত দিছপুৰৰ হস্পিটেলত, এবাৰো খবৰ নল'লে। গতিকে এনে এইবিলাক ফটোৱা পাব্লিচিটি কৰা দিন গ'ল। জে জে এমৰ কোনগৰাকী জুবিন গাৰ্গৰ লগত থকা শিল্পীয়ে 20 কোটি টকাৰ ঠিকা লৈছে, এইবিলাক নাম আহিব লাহে লাহে, কাৰণ সুবিধাবাদী অসম জাতীয় পৰিষদ নে জুবিন গাৰ্গ নিজে, সেইটো অসমৰ ৰাইজে গম পাব লাগিব। ইতিমধ্যে গম পাইছে, আপোনালোকে কমেণ্ট ছেকশ্যন চাব।
মুঠতে এনেধৰণে প্ৰতিক্ৰিয়াবোৰ আহি আছে। বাতৰিখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ। এই সমগ্র কেলেঙ্কারিত নতুন নতুন তথ্য পোহরলৈ আহি আছে। ইন্দ্রাণীর কাণ্ডর সঞ্চালকর তথ্য পোহরলৈ বরপেটার পৰা তৃষ্ণা শর্মা চলাইছিল চাকরির কলা বজার। পেশাদ অধিবক্তা তৃষ্ণা শর্মার জন্মস্থান বরপেটাত তৃষ্ণা শর্মা আর পলাতক কুলদীপ দাসে চলাইছিল চাকরির কলা বজার। চাকরির নামত ধন দিছিল অনুরাগ চলিহা, তৃষ্ণা শর্মা আর কুলদীপক। বরপেটার বহু প্রার্থীর নামতো ধন লৈছিল তৃষ্ণা এন গেঙে। তৃষ্ণাই সম্পর্কীয় একাংশক সরকারি চাকরি দিয়ার যুজা চলাইছিল। আন প্রার্থীতক কম পয়সাত চাকরি দিয়ার অভিসন্ধি রচিছিল তৃষ্ণাই। তৃষ্ণার সম্পর্কীয় মিহির দাস, অস্মিতা দাস আর হরজ্যোতি দাস এই তিনজনক সরকারি চাকরি দিয়ার পরিকল্পনা রচিছিল তৃষ্ণা শর্মায়। সোমবারে তিন ঘণ্টা ধরে তৃষ্ণা শর্মার ঘর চলিছিল অভিযান। অভিযান কালতো বৃহৎ পরিমাণের নথিপত্র জব্দ হয়। 5 লাখ টাকার এখন চেক উদ্ধার হয়েছে তৃষ্ণা শর্মার বাসগৃহত। চাকরি নাপায় বহু প্রার্থীয় ধন বিচারি হেঁচা দিছিল তৃষ্ণা। সময় হয়েছে এটির বাতরি বিদায় লওয়ার, কিন্তু কিছু সময়ের পাশতেই পরবর্তী বাতরিত অধিক তথ্য লৈ আহিম। নমস্কার।